Namaskar bandhu bandhabi hokol punorbar moi mor YouTube channel Arjis Entertainment and Education channel dole apnalokok sagaram janaisu aji moi apnalokol loi punor eti video loi ahisu jitu video joriyote apnaloke jua 19 September 2021 tarikhe onusthito hoi jua D.el.ed or pre-entry test exam or expected cutoff mark somporke janibo paribo jikono eta exam or cutoff mark somporke directly koi diatu jehetu tan কারণ যিকোনো এটা এক্সামৰ কাট অফ মার্ক হেই এক্সামটোৰ কোৱেশ্চন পেপাৰখন আৰু কেন্ডিডেটৰ ওপৰত ডিপেন্ড কৰে তথাপিও এবাৰ আমাৰ জোৱাবাৰতকৈ যথেষ্টখিনি ইজি আহিছে পেপাৰখন এইবাবে জোৱাবাৰতকৈ এবাৰ কাট অফ মার্ক অলপ হলেও বাঢ়িব বুলি আশা কৰা গৈছে আহক তেন্তে আমি আজিৰ ভিডিওটো আৰম্ভ কৰো ভিডিওটো আপোনালোকে একেবাৰে হেখৰ লৈকে চাব তেতিয়াহে সকলোখিনি কথা ভালদৰে বুজিব পাৰিব Expected cutoff mark সম্পৰ্কে জনাৰ আগতে আমি যিটো D.el.ed-ৰ pre-entry test exam দিলো সেই exam-টোত কেনেকৈ আমাক ৰিজাল্ট দিয়ে কেনেকৈ আমাক নাম্বাৰ দিয়ে নাম্বাৰিং প্ৰসেছটো কি এই বিষয়ে আমাৰ জনাটো অতি দৰকাৰী হয়তো বহুতে জানে কেনেকৈ তাত নাম্বাৰ দিয়ে তথাপিও মই ভিডিঅটোত এবাৰ কৈ দিব বিচাৰিছোঁ কাৰণ কিছুমানে হয়তো নাজানে তেওঁলোকৰ বাবে যথেষ্টখিনি সুবিধা হ'ব যেতিয়া কথাটো গম পাব নাম্বাৰিং প্ৰসেছটো চাওক আমাৰ এনেধৰণৰ হ'ব যিহেতু আমাৰ প্ৰি এণ্টি টেষ্টত এখন নম্বৰ আহিছিল সেই এখন নম্বৰৰ ভিতৰত আমি যিমানখিনি নম্বৰ পাম সেই নম্বৰৰ লগত আমাৰ হাই ছেকেণ্ডেৰী যিটো পাৰ্চেণ্টেজ আছে সেই পাৰ্চেণ্টেজটো যোগ হ'ব অৰ্থাৎ পেট এক্সামৰ মাৰ্কছ প্লাছ হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজটো ফৰ এক্সাম্পল আমি যদি প্ৰি এণ্টি টেষ্ট এক্সামত 65 মাৰ্কছ পাওঁ আৰু যদি আমাৰ হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজটো ধৰি লওক 60% আছে তেন্তে দুটা প্লাছ হ'ব 65 + 60 কিমান হ'ব 125 তো টোটেল আপোনালোকৰ এক্সামত মাৰ্কছ পাব 125 সেই নাম্বাৰটোৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ৰিজাল্ট দিয়া হ'ব গতিকে প্ৰি এণ্টি টেষ্টত আমাৰ কেনেকৈ নাম্বাৰ দিব সেই বিষয়ে আমি গম পালোঁ এতিয়া আহোঁ আমি কাট অফ মাৰ্কৰ বিষয়ে আমাৰ এক্সপেক্টেড কাট অফ আমি কিমান কিমান পালে আমি ধৰি লওক ছিট পাম সেই বিষয়ে আমি জানো আহক যিহেতু ভিডিঅ'টিৰ আৰম্ভণিতেই মই কৈছিলোঁ যে যিকোনো এটা এক্সামৰ কাট অফ মাৰ্ক সম্পৰ্কে ডাইৰেক্টলি কৈ দিয়াটো অলপ টান তথাপিও প্ৰিভিয়াছ ইয়েৰৰ অল ডিষ্ট্ৰিক্টৰ কাট অফ মাৰ্কসমূহ চাই মই আপোনালোকলৈ এটা এক্সপেক্টেড কাট অফ মাৰ্ক লৈ আহিছোঁ গোটেইকেইখন ডিষ্ট্ৰিক্টৰে বেলেগ বেলেগ কাট অফ মাৰ্ক হ'ব যদিও মই গোটেইকেইখন ডিষ্ট্ৰিক্টৰে কাট অফ মাৰ্ক চাই এটা কাট অফ মাৰ্কেই দিছোঁ আপোনালোকক কাৰণ গোটেইকেইখন ডিষ্ট্ৰিক্টৰে যদি বেলেগ বেলেগকৈ কাট অফ মাৰ্কৰ ভিডিঅ' বনাবলৈ যাওঁ তেন্তে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব যদিও প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰে বেলেগ বেলেগ কাট অফ মাৰ্ক হ'ব তথাপিও ডিষ্ট্ৰিক্টবিলাকৰ মাজত বেছি ডিফাৰেঞ্চ নাথাকে খুব বেছি 4 নম্বৰ 5 নম্বৰমানৰ ডিফাৰেঞ্চ থাকিব সেইবাবে মই আপোনালোকক অল ডিষ্ট্ৰিক্ট মিলাই এটাই কাট অফ মাৰ্ক দিছোঁ আপোনালোকে বাকীখিনি নিজে অলপ মিলাই ল'ব কাট অফ মাৰ্কবোৰ যিহেতু কেটেগৰী ৱাইজ দিয়া হয় আমি সকলোৱে জানো তো প্ৰথমে আমি জেনেৰেল কেটেগৰী চাওঁ জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটসকলে বাকী কেটেগৰীৰ কেণ্ডিডেটসকলতকৈ অলপ কাট অফ মাৰ্ক বেছি পাব লাগিব লগতে যিহেতু এইবাৰ কুৱেশ্যন পেপাৰখন প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰতকৈ ইজি পেপাৰ আহিছে সেইবাবে কাট অফ মাৰ্ক আগতকৈ অলপ বেছি হ'ব বুলি আশা কৰা গৈছে সেইবাবে মই জেনেৰেল কেটেগৰীৰ এক্সপেক্টেড কাট অফ মাৰ্ক 114-125ৰ ভিতৰত ৰাখিছোঁ তাতকৈ বেছি পালেতো কথাই নাই আপোনালোকে চিয়'ৰ শ্বিট পাবই তেতিয়া যদি আপোনালোকে 114-125ৰ ভিতৰত মাৰ্কছ পায় তেন্তে আপোনালোকৰ শ্বিট পোৱাটো আশা আছে এতিয়া আহোঁ অ' বি চি কেণ্ডিডেটৰ কাট অফ মাৰ্কলৈ অ' বি চি কেণ্ডিডেটসকলে জেনেৰেল কেণ্ডিডেটতকৈ অলপ কম মাৰ্কছ পালেও তেওঁলোকে ছিট পায় ইমানো বেছি ডিফাৰেঞ্চ নাথাকে 5-6 নম্বৰমানৰ ডিফাৰেঞ্চ থাকে সেইবাবে মই অ' বি চি কেণ্ডিডেটৰ কাট অফ মাৰ্ক এক্সপেক্টেড কাট অফ মাৰ্ক যিটো হ'ব সেইটো ৰাখিছোঁ 108-114ৰ ভিতৰত তাতকৈ বেছি পালেতো তেওঁলোকে ছিট পাবই চিয়'ৰ কিন্তু 108-114ৰ ভিতৰত যদি পায় তেনেহ'লে তেতিয়াও তেওঁলোকে ছিট পোৱাৰ আশা আছে বুলি মই ভাবিছোঁ নেক্সট আহোঁ এছ চি কেটেগৰীলৈ এছ চি কেটেগৰীৰ কেণ্ডিডেটসকলে জেনেৰেল আৰু অ' বি চিতকৈ অলপ কম মাৰ্কছ পালেও তেওঁলোকে ছিট পাব সেইবাবে মই এছ চি কেটেগৰীৰ এক্সপেক্টেড কাট অফ ৰাখিছোঁ 103-108 তেওঁলোকে 100 ওপৰত পালে তেওঁলোকে ছিট পোৱাৰ চান্সটো আছে তাতকৈ বেছি পালেতো তেওঁলোকে চিয়'ৰ ছিট পাবই সেইবাবে এছ চি কেটেগৰীৰ এক্সপেক্টেড কাট অফ মই ৰাখিছোঁ 103-108 নেক্সট আহিব আমাৰ এছ টি প্লেইন কেটেগৰী এছ টি প্লেইন কেটেগৰীৰ কেণ্ডিডেটসকলে বাকী ওপৰত যি 3টা কেটেগৰী আমি আলোচনা কৰি গ'লোঁ তেওঁলোকতকৈ অলপ কম নম্বৰ পালেও তেওঁলোকে ছিটটো পাব সেইবাবে মই তেওঁলোকৰ এক্সপেক্টেড কাট অফ ৰাখিছোঁ 98-103 নেক্সট আহিব আমাৰ এছ টি হিলছ কেটেগৰী এছ টি হিলছ কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাট অফ মাৰ্ক এছ টি প্লেইন কেটেগৰীৰ কেণ্ডিডেটসকলতকৈ অলপ কম আহে সেইবাবে মই তেওঁলোকৰ এক্সপেক্টেড কাট অফ মাৰ্ক ৰাখিছোঁ 94-98 অৰ্থাৎ তেওঁলোকে যদি 200ৰ ভিতৰত 100ৰ ওচৰা ওচৰি নাম্বাৰ পায় তেন্তে তেওঁলোকৰ ছিটটো পোৱাৰ চান্সটো আছে এতিয়া আহোঁ আমাৰ শেষৰটো কেটেগৰী পি ডব্লিউ ডি কেটেগৰীলৈ
PWD ক্যাটেগরির ক্যান্ডিডেট যেহেতু যথেষ্ট কম থাকে সেইবাবে তেওঁলোকৰ কাট অফ মার্ক বাকিবিলাক ক্যাটেগরির তুলনাত যথেষ্টখিনি কম হয়। সেইবাবে মই তেওঁলোকৰ এক্সপেক্টেড কাট অফ রাখিছো 80-90। তেওঁলোকে যদি 80-90 ভিতর মার্কস পায় তেন্তে তেতিয়াও সিট পোৱাৰ চান্সটো আছে। গতিকে বন্ধু বান্ধবীসকল, আজিৰ ভিডিওটি ইমানেই আছিল। আশা কৰোঁ আপোনালোকে যি DLEDৰ প্রি এন্টি টেস্ট এক্সামটো দিলে তার নাম্বারিং প্রসেস আর এক্সপেক্টেড কাট অফ মার্কর বিষয়ে যি আমি আজির ভিডিওটিত আলোচনা করল সেই বিষয়ে আপনাদের যথেষ্টখিনি কথা জানিব পারিলে। রিজাল্ট সম্ভব খুব সোনকালে দিব, সেইভাবে যখন ক্যান্ডিডেটে DLEDৰ প্রি এন্টি টেস্ট এক্সামটো দিছিল তেওঁলোকলৈ আরজিস এন্টারটেইনমেন্ট এন্ড এডুকেশন চ্যানেলটি তরফৰ পৰা বহুত বহুত শুভেচ্ছা যাচি আজির ভিডিওটি ইমানতে সামৰণি মাৰিছো। যদি ভিডিওটি চাই ভাল পালে তেনেহলে ভিডিওটি লাইক করব, কমেন্ট করব আর শেয়ার করব, লগতে চ্যানেলটি সাবস্ক্রাইব করবলৈ নাপাহৰিব। ধন্যবাদ।